ঐ ল'ৰা, তই দেখিছা নাই, ঐ আমি ওপৰৰ পৰা ৰছী দি আছো, তই উঠিবলৈ পাৰিবিনে? ঐ ল'ৰা, শুনিছনে আমাৰ শব্দবোৰ? ক্ষমা কৰি দিব, ঐ তই আগতে ৰছীডাল পাইছ দে, ধৰ ধৰ ৰছীডাল ধৰ, মই তোক দাঙি আনিবলৈ চেষ্টা কৰিম, এৰি নিদিবি তই ৰছীডাল মাত্ৰ, তোক চবে ক্ষমা কৰি দিব, আজি ভুল বুজি পাইছ, মই তোক বহুত আগতে কৈছিলো, সি ভাল ল'ৰা নহয় তেলচোৱা, সি তোৰ পইচা লোভ কৰে, ধৰ ৰছীডাল ধৰিছনে? ঐ ল'ৰা, চিন্তা নকৰিবি, মই ৰছী ধৰি আছো, যিমান দীঘল লাগে তই লৈ কৈ থাক, ৰছী এফালে এনেও অফাৰ আছে, মুঠৰ পৰা তই ভয় নকৰিবি, তই সাহসী হয়, আগবাঢ়ি চা। আজি মোৰ ল'ৰাও কি হওক, মোনোকণ কি হওক, তাৰপিছত এই তেলচোৰা, মই যদি টপি না পকৰ চিলাব নোৱাৰো, তেনেহ'লে ময়ো ভলুকা নহয়। ঐ বুৰুকন, লগ পাইছনে পাৰি লগাক? সেইবোৰ খবৰ ল'বলৈ মোৰ হাতত সময় নাই, মই এতিয়াই পানী লগাহঁতৰ ঘৰলৈ যাওঁ, তই তীখা আৰু বিউটিক খাবলৈ কিবা এটা দি দিবি, পানী লগাক বচাব লাগিব, নহ'লে এই তেল চোৱাকো দিব লাগিব, মই আহিছো। হ'ব দে, ঐ তেল চোৱা, ক'ত সোমাই আছ, ওলাই আহ বুলি কৈছো। ¡Gracias!
চালা বন্ধু নামত তই কাটাৰী কৰিছ, তাই কেলে পাৰি লগত পাত পেলাইছ? তই তই চালা বন্ধু নে কিবা বেলেগ ক্ষেত্ৰ আছিলি? প্ৰমাণ লাগে তোক হা? প্ৰমাণ লাগে? চবৰে মোবাইলে মোবাইলে তোৰ ভিডিঅ' ভাইৰেল হৈ গৈছে, তই যে পানী লগা কুৱাত পেলাইছ, চাবি নি হা? চাবি তই হা? তোৰ লগত যিটো আছিলে সেইটোৱে ভিডিঅ' কৰি ভাইৰেল কৰি পেলাইছে, আৰু তই কৈছ প্ৰমাণ লাগে হা? তই চালা চালা দস্তিৰ নামত গাদ্দাৰী তোক আজি হা? কোৱা আৰু প্ৰমাণ লাগিব নে তোক হা?